মৰমৰ ছাত্ৰীসকল পুনপতে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ পাঠ বাৰ হিন্দু উপত্যকা সভ্যতা এই পাঠটিৰ অনুশীলনীৰ প্ৰশ্নটোসমূহ। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা ছাত্ৰীসকল। এইটো তোমালোকৰ অনুশীলনী, তোমালোকক এক নম্বৰ দিছে উত্তৰ লিখা, তো আগতে এক নম্বৰ প্ৰশ্নকেইটা চাই লওক, তাৰপিছত আমি দুই নম্বৰ তিনি নম্বৰ এনেকৈ গোটেইকেইটা প্ৰশ্নটো আলোচনা কৰিম। ক কি কি নদীৰ পাৰত প্ৰাচীন সভ্যতা গঢ় লৈ উঠিছিল। খ পাঠত উল্লেখ থকা প্ৰাচীন সভ্যতাসমূহৰ ভিতৰত কোনটো সভ্যতাৰ বিস্তৃতি আটাইতকৈ বেছি। তাৰপিছত ইফালে দিছে কিহৰ ওপৰত ভিত্তি কৰি হিন্দু উপত্যকাৰ সভ্যতাৰ লগত মেচপটেমিয়া সভ্যতাৰ সম্পৰ্ক আছে বুলি ক'ব পাৰি। ঘ হিন্দু উপত্যকাৰ মানুহৰ বিভিন্ন ঠাইৰ লগত বেপাৰ বাণিজ্যৰ কথা কিহে প্ৰমাণ কৰে পাত্ৰ আলমত লিখা। ঘ কিহৰ ওপৰত ভিত্তি কৰি হিন্দু উপত্যকাৰ মানুহে চিলাই বিদ্যা জানিছিল বুলি অনুমান কৰা হয়। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰথম প্ৰশ্নটো হ'ল কি নদীৰ পাৰত প্ৰাচীন সভ্যতা গঢ় লৈ উঠিছিল। তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা হিন্দু, নীল, ইউফ্ৰেটিছ, টাইগ্ৰিছ, হুৱাংহু, ইয়াংচিকিয়া আদি নদীৰ পাৰত প্ৰাচীন সভ্যতা গঢ় লৈ উঠিছিল। যিহেতু নদীৰ পাৰৰ মাটি সাৰুৱা হয় সেইকাৰণে তেওঁলোকে নদীৰ পাৰত বিভিন্ন ধৰণৰ কৃষি কৰিছিল। আৰু তোমালোকে দেখিবা যে নদীৰ পাৰত বিভিন্ন ধৰণৰ উদ্ভিদ গজি থাকে আৰু সেই উদ্ভিদবিলাক তেওঁলোকে পশুপালন কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিল। আৰু ইয়াৰ উপৰিও তেওঁলোকে নদীৰ পানীত নাৱৰ সহায়ত বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্য কৰিছিল। আৰু নদীৰ পাৰত এই সা সুবিধাবোৰ থকাৰ বাবে তেওঁলোকে নদীৰ পাৰতেই বসবাস কৰিছিল আৰু এনেদৰে প্ৰাচীন সভ্যতাসমূহ নদীৰ পাৰতেই গঢ় লৈ উঠিছিল। অ'কে, তো উত্তৰটো তোমালোকে এইদৰে লিখিবা, একেবাৰে চিম্পলকৈ লিখিছোঁ উত্তৰটো মই। খদ্দিছে পাঠত উল্লেখ কৰা প্ৰাচীন সভ্যতাসমূহৰ ভিতৰত কোনটো সভ্যতাৰ বিস্তৃতি আটাইতকৈ বেছি। তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা হিন্দু সভ্যতাৰ বিস্তৃতি আটাইতকৈ বেছি। অ'কে, গদ্দিছে কিহৰ ওপৰত ভিত্তি কৰি হিন্দু উপত্যকাৰ লগত মেচপটেমিয়া উপত্যকাৰ সম্পৰ্ক আছে বুলি ক'ব পাৰি। উত্তৰটোত লিখিবা বেপাৰ বাণিজ্যৰ ওপৰত ভিত্তি কৰি হিন্দু উপত্যকাৰ সভ্যতাৰ লগত মেচপটেমিয়া সভ্যতাৰ সম্পৰ্ক আছে বুলি ক'ব পাৰি। ছাত্ৰ ছাত্ৰীসকল বেপাৰ বাণিজ্য ইয়াত বাণিজ্যৰ হ'ব, ইয়াত তোমালোকে ৰ এটা লগাই দিবা। অ'কে, গদ্দিছে হিন্দু উপত্যকাৰ মানুহৰ বিভিন্ন ঠাইৰ লগত বেপাৰ বাণিজ্যৰ কথা কিহে প্ৰমাণ কৰে পাঠটোৰ আলমত লিখা। উত্তৰটোত লিখিবা হৰপ্পা সভ্যতাত ব্যৱহৃত মোহৰ, মণি আদি মেচপটেমিয়াত পোৱা গৈছে। ইয়াৰ পৰা অনুমান কৰিব পাৰি যে হিন্দু উপত্যকাৰ সভ্যতাৰ মানুহৰ বিভিন্ন ঠাইৰ লগত বেপাৰ বাণিজ্যৰ সম্পৰ্ক আছিল। উংগত দিছে কিহৰ ওপৰত ভিত্তি কৰি হিন্দু উপত্যকাৰ মানুহে চিলাই বিদ্যা জানিছিল বুলি অনুমান কৰা হয়। তোমালোকে ইয়াৰ উত্তৰত লিখিবা খনন কাৰ্যত উদ্ধাৰ হোৱা শিলত কটা মূৰ্তিৰ পোচাকসমূহৰ পৰা অনুমান কৰা হয় যে মানুহে সাজ পোছাক হিচাপে দুখন কাপোৰ ব্যৱহাৰ কৰিছিল। গাৰ ওপৰ অংশত এখন চাদৰ লৈছিল, তলৰ অংশত মানুহে আজিকালি ব্যৱহাৰ কৰা ধুতিৰ নিচিনা এবিধ বস্ত্ৰ ব্যৱহাৰ কৰিছিল। বেজী বুটামৰ আৱিষ্কাৰৰ পৰা অনুমান হয় যে সেই সময়ত মানুহে চিলাই বিদ্যাও ভালদৰে জানিছিল। ছাত্ৰীসকল তোমালোকক কুৱেশ্যন টুত দিছে পাঠত থকা মানচিত্ৰখন চাই তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া। তো ছাত্ৰীসকল এইটো মানচিত্ৰ চোৱা, তোমালোকক দিছে এইটো মানচিত্ৰ চাই যিকেইটা প্ৰশ্ন দিছে কুৱেশ্যন টুত সেই কুৱেশ্যনকেইটাৰ প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ দিছে মানচিত্ৰখন চাই। লগতে প্ৰশ্নকেইটা পঢ়ি লওঁ। তো ক লোথাল আৰু কালিবাংগান বৰ্তমান কোন কোন ৰাজ্যত অৱস্থিত। খ হিন্দু নদীয়ে চুই যোৱা ঠাইকেইখনৰ নাম উল্লেখ কৰা। গ বৰ্তমান পাকিস্তানৰ অন্তৰ্গত ঠাইকেইখনৰ নাম লিখা। ঘ জিলাম বৰ্তমান কোনখন দেশত। ঙ ৰূপাল বৰ্তমান ভাৰতৰ কোন ৰাজ্যৰ অন্তৰ্গত। ছাত্ৰীসকল এইকেইটা প্ৰশ্ন উত্তৰ মই লিখি থৈছোঁ, তো বলাগতে এইকেইটা প্ৰশ্ন উত্তৰ চাই লওঁ। ছাত্ৰ ছাত্ৰীসকল দুই নম্বৰৰ প্ৰথম প্ৰশ্নটো হ'ল লোথাল আৰু কালিবাংগান বৰ্তমান কোন কোন ৰাজ্যত অৱস্থিত। তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা লোথাল গুজৰাটত আৰু কালিবাংগান পাঞ্জাৱত। খত দিছে হিন্দু নদীয়ে চুই যোৱা ঠাই দুখনৰ নাম উল্লেখ কৰা। উত্তৰত লিখিবা হিমাচল, জম্মু আৰু কাশ্মীৰ। গত দিছে বৰ্তমান পাকিস্তানৰ অন্তৰ্গত ঠাইকেইখনৰ নাম লিখা। উত্তৰত লিখিবা পেছাৱাৰ, মুজাফৰনগৰ, ফাইচালাদ। ঘট দিছে জিলাম বৰ্তমান কোনখন দেশত। উত্তৰত লিখিবা পাকিস্তানত। উংগত দিছে ৰূপাৰ বৰ্তমান ভাৰতৰ কোন ৰাজ্যৰ অন্তৰ্গত। উত্তৰত লিখিবা পাঞ্জাৱ। ছাত্ৰীসকল এতিয়া কুৱেশ্যন থ্ৰীত চোৱা, তোমালোকক কুৱেশ্যন থ্ৰীত দিছে ক অংশৰ লগত খ অংশ মিলোৱা। এইটো হৈছে ক অংশ, এইটো হৈছে খ অংশ। ক অংশৰ লগত খ অংশ মিলাবলৈ দিছে। এক নম্বৰত দিছে হিন্দু উপত্যকাৰ সভ্যতাৰ মানুহে
তো সোয়াসুন এইফালে কোনটো হইতে মিলিব এইফালে মিলিব টুর হইতে অর্থাৎ একটু জয়ৰ হইতে মিলিব হিন্দু উপত্যকাৰ সভ্যতাৰ মানুহে ইৰাকৰ লগত ব্যাপার বাণিজ্য কৰিছিল ওকে তো এটো এটো হইতে মিলিব দুই হিন্দু উপত্যকাৰ সভ্যতাৰ মুহৰবোৰ আছিল তিনিটো হইতে মিলিব চতুৰ্ভুজ গুৰণী আৰু সুঙাকৃতি ওকে তো এটো এটো হইতে মিলাবা তোমালোকে কাঠ পেন্সিল ব্যৱহাৰ কৰিবা তিনি দিছে হিন্দু উপত্যকাৰ মানুহে বস্তু কঢ়িয়াবলৈ এটো পাছৰ হইতে মিলিব উঠ আৰু গাদ ৰাখিছিল হিন্দু উপত্যকাৰ মানুহে বস্তু কঢ়িয়াবলৈ উঠ আৰু গাদ ৰাখিছিল চাৰি হিন্দু উপত্যকাৰ সভ্যতাৰ বৰালবোৰ ব্যৱহাৰ কৰা হৈছিল এটো একৰ হৈতে মিলিব শস্য ৰাখিবৰ বাবে অ'কে তো এইটো ধুনীয়াকৈ মিলাবা ইয়াত একেবাৰে জেগা কমকৈ দিছে বাট তোমালোকে ধুনীয়াকৈ মিলাব লাগিব ওলোটা পালোটা নকৰিবা ঠিক আছে পাছত দিছে হিন্দু উপত্যকাৰ সমসাময়িক সভ্যতা মেচপটেমিয়া সভ্যতা অ'কে এতিয়া তোমালোকে চাৰিত চোৱা চাৰিত দিছে দলগত কাৰ্য তোমাৰ অঞ্চলত পোৰা মাটিৰে কি কি সামগ্ৰী তৈয়াৰ কৰে তাৰ এখন তালিকা প্ৰস্তুত কৰা তো ছাত্ৰছাত্ৰীসকল এইটো দলগত কাৰ্য তোমালোকে দলত আলোচনা কৰি এইটো প্ৰশ্ন উত্তৰ তোমালোকে নিজে নিজে লিখিবা অ'কে পাছত দিছে শুদ্ধ উত্তৰটোত ৰাইট চিন দিয়া ক মহেঞ্জোদাৰো নগৰৰ ৰাস্তাবোৰ পোন আছিল হয় ছাত্ৰছাত্ৰীসকল এইটো শুদ্ধ উত্তৰ হয় তো ইয়াত তোমালোকে ৰাইট চিন দিবা খ মহেঞ্জোদাৰো নগৰৰ কোনো পৰিকল্পনা নাছিল এইটো ভুল কাৰণ মহেঞ্জোদাৰো নগৰখন পৰিকল্পিত নগৰ আছিল গ হিন্দু উপত্যকাৰ সভ্যতাৰ গড়বোৰত একোটাকৈ কুঁৱা আৰু স্নানাগাৰ আছিল হয় এইটো শুদ্ধ হ'ব ঘট দিছে হিন্দু উপত্যকাৰ সভ্যতাৰ মানুহে লিপিৰ ব্যৱহাৰ কৰিছিল এইটো ভুল হ'ব পুংগ হৰপ্পা সংস্কৃতিৰ সামগ্ৰীসমূহৰ প্ৰায়ভাগে টিন আৰু তাম ধাতুৰ সংমিশ্ৰণত তৈয়াৰী য়েছ এইটো শুদ্ধ যাক ব্ৰঞ্জ ধাতু বুলি কোৱা হয় অ'কে তো এতিয়া বলা ছয় সাত আৰু আঠ এই প্ৰশ্নকেইটাৰ উত্তৰ আলোচনা কৰোঁ তোমালোকক ছয়ত দিছে হিন্দু উপত্যকাৰ সভ্যতাৰ নগৰ পৰিকল্পনাৰ বিষয়ে লিখা উত্তৰত লিখিবা হিন্দু উপত্যকা সভ্যতাৰ নগৰ পৰিকল্পনা অতি সুচিন্তিত আছিল বুলি ক'ব পাৰি হিন্দু নদীৰ উপত্যকাৰ চহৰ মহঞ্জোদাৰোৰ ৰাজ আলিবোৰ আহল বহল আছিল পোন আৰু বহল আলিবাটবিলাক সমান্তৰালভাৱে নগৰৰ এমূৰৰ পৰা আনমূৰলৈ বিস্তৃত হৈ আছিল এই আলিবাটবিলাকে লম্বভাৱে কটাকটি কৰি নগৰখনক কেইবাটাও সমান ভাগত ভাগ কৰিছিল ৰাস্তাৰ চুকবোৰ ধেনুবিৰিয়া আছিল যাতে বস্তু কঢ়িয়াই নিয়া গধুৰ যান বাহনবোৰ সহজতে চলাচল কৰিব পাৰে ডাঙৰ ৰাজ আলিবিলাকৰ দাঁতিত অট্টালিকাবোৰে সৌন্দৰ্য বৰ্ধন কৰিছিল গড়বোৰ ইটা আৰু বোকা মাটিৰ সহায়ত নিৰ্মাণ কৰা হৈছিল তো তোমালোকে উত্তৰটো এইদৰে লিখিবা এইটো প্ৰশ্ন উত্তৰ অলপ লঙেই হয় বাট তোমালোকে এইদৰেই লিখিব লাগিব হাতত দিছে হৰপ্পা সংস্কৃতিৰ মানুহে ব্যৱহাৰ কৰা আচবাব পত্ৰ গড় সজা প্ৰণালী আদিৰ ওপৰত এটি টোকা প্ৰস্তুত কৰা উত্তৰত লিখিবা হৰপ্পা সংস্কৃতিৰ মানুহে বিভিন্ন ধৰণৰ আচবাব পত্ৰ ব্যৱহাৰ কৰিছিল সেই সময়ত কুমাৰ কাৰিকৰ বাৰৈ আদি শ্ৰেণীৰ লোক আছিল খনন কাৰ্যত উদ্ধাৰ হোৱা বিভিন্ন আকাৰাকৃতিৰে গঢ়া পাত্ৰসমূহ আকৰ্ষণীয় আছিল বিভিন্ন ৰং আৰু আৰ্হিৰে সজাই তোলা সামগ্ৰীসমূহ প্ৰধানকৈ টিন আৰু তাম ধাতুৰ সংমিশ্ৰণত তৈয়াৰী ব্ৰঞ্জ ধাতুৰে গঢ়া আছিল ইয়াৰ উপৰি পোৰা মাটিৰে বাচন বৰ্তন তৈয়াৰ কৰাৰ প্ৰমাণ পোৱা গৈছে ছাত্ৰসকলে এইটো প্ৰশ্ন উত্তৰ অলপ লং হয় আৰু অলপ আছে গড়বোৰ ইটা আৰু বোকা মাটিৰ সহায়ত নিৰ্মাণ কৰা হৈছিল ভগ্নাৱশেষবোৰৰ মাজত কিছুমান এমহলীয়া আৰু কিছুমান দুমহলীয়া গড়ো পোৱা গৈছে প্ৰতিটো গড়তে একোটাকৈ কুঁৱা আৰু স্নানাগাৰ থকাৰ উপৰি গড়বোৰৰ পৰা লেতেৰা পানী ওলাই যোৱাৰ সুব্যৱস্থা আছিল প্ৰতিটো গড়তে একোখনকৈ ডাঙৰ চোতাল আছিল আঠত দিছে হৰপ্পা সংস্কৃতিৰ মানুহৰ জীৱিকা নিৰ্বাহৰ মূল উৎস কি কি আছিল তালিকা বনোৱা উত্তৰত লিখিবা হৰপ্পা সংস্কৃতিৰ কিছু মানুহে কৃষি কৰ্ম কৰি জীৱিকা নিৰ্বাহ কৰিছিল সেই সময়ত কৃষকসকলে গেহু বাৰ্লি মটৰ মাহ আদিৰ উপৰি সৰিয়হ কপাহ আদি খেতি কৰিছিল সেই সময়ৰ বহুতো আকৌ পশুপালন কৰিও পেট প্ৰৱৰ্তাইছিল গৰু ম'হ ছাগলী ভেড়া গাহৰি আদি পালন কৰিছিল কুকুৰ আৰু মেকুৰীও পুহিছিল
তার উপরি বস্তু কঢ়িয়াবলৈ উঠ আৰু গাদ ৰাখিছিল হাতী বলদ গড় আদি প্ৰাণীক হৰপ্পা সভ্যতাৰ মানুহে প্ৰাধান্য দিছিল হৰপ্পা সংস্কৃতিৰ বহু লোকে গড় হাজি ইটা আদি তৈয়াৰ কৰি বাচন বৰ্তন প্ৰস্তুত কৰি অলংকাৰ আদি গঢ়ি আৰু কাপোৰ বয়ো জীৱিকা নিৰ্বাহ কৰিছিল অৰ্থাৎ সেই সময়ত কৃষক আৰু পশু পালকৰ উপৰি কুমাৰ কাৰিকৰ বণিক বাৰৈ শিপিনী আদি শ্ৰেণীৰ লোকো আছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ